আৰু ব'লক আজিৰ দিনটোৰ মাজলৈ আহোঁ এয়া হৈছে অকণমান শৰাই গোঁসাই আগলৈ সজাইছোঁ যিহেতু আজি সৰস্বতী পূজা গোটেই ঘৰৰ গোটেইকেইটা ল'ৰা ছোৱালীৰ হৈ আৰু আমাৰো হৈ মা দেৱীক সদায়ে লাগে হয় নহয় যিহেতু জ্ঞানৰ দেৱী আৰু এয়া অকণমান এনেকৈহে অৰ্পণ কৰিছোঁ আৰু বোলক মোৰ নতুন এটা দিনৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আজি মোৰ কিবা কপালেই ভাল মানে ওচৰতে যিহেতু পূজাখন হয় ক'লে অকণমান ভোক মানে পায়স বনাই দিবলৈ ক'লে গোঁসাইৰ আগত দিবৰ কাৰণে আৰু সমজোৱাকৈ এনেকৈ দিবলৈ পাই মোৰ মনটো ভালেই লাগিল আৰু তেখেতসকলে ইয়াত তিনি লিটাৰ গাখীৰ চাউল চেনি সকলো দি পঠাইছিলে আৰু মই এনেকৈ অকণমান বনাই দিলোঁ খুব ভাল লাগিলে বনাবলৈ পায় আৰু ইয়াত তিনি লিটাৰ গাখীৰ যেতিয়া অলপ উতল আহিল মই চাউল দি দিলোঁ জহা চাউল আৰু এইফালে মই ঘৰৰ কাৰণে ৰিকৰ যিহেতু ৱৰ্ক ফ্ৰম হোম হৈ আছে যাব নোৱাৰিব খিচিৰি বনাই ল'লোঁ মা আৰু ৰিকৰ কাৰণে আৰু এইফালে মই চাউলখিনি অলপ অলপ সিজি যোৱাত চেনি দিলোঁ আৰু তাতে মই অলপ ড্ৰাই ফ্ৰুটছ দিম কাজু আৰু কিচমিচ মই ঘিউত ভাজি পেলাইহে দিছোঁ ইচ্ছা কৰিলে এনেও দিব পাৰে কিন্তু ঘিউত ভাজি দিলে তাৰ সোৱাদটো বহুত বেছি হয় গতিকে মই শেষৰ ফাললৈ মানে পায়সখিনি হৈ অহাৰ সময়লৈ এনেকৈয়ে ঘিউত ভাজি দি দিলোঁ আৰু সকলোৱে যিহেতু পায়স বনাব জানে গতিকে মই আৰু একেবাৰে খুটি নাতি মাৰি দেখাই থকা নাই কিন্তু চাউলখিনি উতলা দেখাই থাকিম আৰু আৰু এনেকুৱা এটা পৰ্যায় হোৱাওঁতে মই সেইখিনি কাঢ়ি থৈ দিলোঁ আৰু এওঁৰ হাতত পূজা কৰিলোঁ পঠিয়াই দিলোঁ আৰু বলকেইটা মই গৈছোঁ আৰু চাকি বন্তি জ্বলাই খালোঁ একাপ একাপ চাহ আৰু তাৰপিছত বেলেগকণ পৰিৱেশটো দেখাই থাকোঁ আৰু এইখিনি শেষত হৈছে মই অকণমান দেখাই আছো আৰু হোমৰ শেষত এইবাৰ লৈছোঁ অঞ্জলি দি বুলি ব'লক অকণমান আৰু ইয়াক সকলোৱে ধুনীয়াকে পুষ্পাঞ্জলি মাৰ চৰণত অৰ্পণ কৰাৰ পিছত বৌলক এতিয়া সেৱা এটা কৰি লওক মহা আৰু ঘৰৰ কাষতে হোৱা পূজাখন এইবাৰো এনেকেই অকণমান ধৰি ৰখাৰ প্ৰয়াস কৰিলোঁ এয়া অঞ্জলি লোৱাৰ পিছত ফুট ললোঁ হোমৰ ফুট ল'লোঁ প্ৰজ্বল খালোঁ প্ৰসাদ খালোঁ কিন্তু দেখুওৱাৰ পিছত প্ৰসাদখিনি নহ'লেই কথা পাতোঁতে পাহৰি থাকিলোঁ আৰু তাৰপিছত খিচিৰি ভোগ খাবলৈ লৈছোঁ এইকণকে বিৰাট প্ৰিয় দেই এনেকৈ লগে ভাগে গৰমে গৰমে খিচিৰি বেঙেনা ফ্ৰাই লেব্ৰা অম্বল খাই খোৱাৰ মজাই বেলেগ আৰু মৰম দিব তেন্তে আজিলৈ